বিহারৰ ৰাজনীতি আজি তাৎপৰ্যপূৰ্ণ খেল আজিৰ দিনটোত দাবী কৰিছিল তেজস্বী যাদৱে তেওঁ খেল খেলিব কিন্তু তেওঁ খেল খেলিব নোৱাৰিলে খেল খেলিলে নীতিশ কুমাৰে বিহার বিধানসভাত আজি আস্থা ভোটৰ সম্মুখীন হৈছিল নীতিশ কুমাৰ আৰু আস্থা ভোটত নীতিশ কুমাৰ জিকিলে কেনেকৈ জিকিলে সেই কথাখিনি ভালকৈ বুজি লওঁ আৰজেডিক বাদ দি বিজেপিৰ লগ লাগি আস্থা ভোটৰ সম্মুখীন হোৱা নীতিশ কুমাৰে 129টা ভোট লাভ কৰিলে অৰ্থাৎ চৰকাৰ টিকি থাকিল বিৰোধী পক্ষই শেষ মুহূৰ্তত সদন ত্যাগ কৰে তেওঁলোক নিশ্চিত হৈছিল যে নীতিশ কুমাৰক পৰাস্ত কৰাটো সম্ভৱপৰ নহয় ইয়াৰ পূৰ্বে পুৱাৰ ভাগত বিধানসভাৰ অধ্যক্ষ অবধ বিহাৰী চৌধুৰীৰ বিৰুদ্ধে অনাস্থা প্ৰস্তাৱ আনিছিল নীতিশ কুমাৰে কিয়নো অবধ বিহাৰী চৌধুৰী আৰজেডিৰ আছিল অধ্যক্ষৰ বিৰুদ্ধে 125টা ভোট পৰাৰ বিপৰীতে সপক্ষে পৰে 112টা ভোট লগে লগে অধ্যক্ষৰ পদ খাৰিজ হৈ যায় আৰজেডি নেতা তেজস্বী যাদৱে কালি পৰ্যন্ত খেল জমিব বুলি দাবী জনাই আহিছিল যদিও সকলো সলনি হৈ গ'ল শেষ মুহূৰ্তত আৰজেডিৰ তিনিজন বিধায়কে নীতিশ কুমাৰৰ পক্ষ লোৱা দেখা গ'ল আৰজেডিয়ে দাবী কৰে ভয় ভাবুকিৰে বিধায়ককেইজনক লগত লৈছে নীতিশ কুমাৰে বিধায়ক তিনিজনৰ দাবী জাতিগত ৰাজনীতি বাদ দি তেওঁলোক জে ডি ইউৰ কাষলৈ গৈছে নীতিশে আস্থা ভোটত বিজয়ী হোৱাৰ লগে লগে ইণ্ডিয়া এলায়েন্সত পচন্দ আগ্ৰহৰ সন্মুখীন হয় লোকসভা নিৰ্বাচনৰ পূৰ্বে বিহাৰৰ সমীকৰণ সলনিৰ সম্ভাৱনা